হয় দাদা আপোনাৰ কেনেকুৱা অনুভৱ আজি? এ অনুভৱ বহুত কষ্ট হ'ল আজি মোৰ। 5টাটো বাজি গ'ল। এতিয়া টিকেট দিব বলে কিবা কাৰ্ড দিব। আচ্ছা আপুনি কাৰ্ড লৈ ফালে বলে ভোট দিব যাব লাগিব। কেইটা বজাৰ পৰা আছে ইয়াতে ৰৈ? মই ৰাতিপুৱা 8টা বজাত আহিছিলো একবাৰ, আহি পেলাই চালো ভিৰ, এতিয়া আকৌ এতিয়া দুপৰীয়া 12টা বজাত আহিছো। রাইজর ভিড়, রাইজর ভিড় সব।